নমস্কাৰ আজি মই আপোনালোকে লৈ আনিছোঁ কেনেকৈ ৰয়েল ফালুদা বনাব লাগে এইটো সামাৰৰ এটা বহুত বেছি ভাল লগা ড্ৰিংকস হয় ঘৰতে আমি কিছুমান বস্তু লৈ পেলাই ৰেডি কৰিব পাৰোঁ অকমান বস্তুবিলাক মাৰ্কেটত পাবলৈ অসুবিধা যদি কেনেবাকৈ দুই এটা বস্তু থাকে ইয়াৰ পৰা কিছুমান বস্তু আপোনালোকে স্কিপ কৰিও বনাই ল'ব পাৰে এতিয়া হওক আমি ইনগ্ৰেডিয়েন্টছখিনি চাওঁ প্ৰথমে আমাক লাগিব গাখীৰ এয়া মই হাফ লিটাৰ গাখীৰ লৈছোঁ তাৰ পাছত আমাক লাগিব ভেনিলা যেটো পাউডাৰ আহে ভেনিলা কাষ্টাৰ্ড পাউডাৰ আহে হেতু লাগিব ইয়াৰ হননি আপোনালোকে ষ্ট্ৰবেৰী হওক বেলেগ ফ্লেভাৰ এড কৰিব পাৰে একো নাই তাৰ পৰা আমাক লাগিব আইসক্ৰীম ভেনিলা ফ্লেভাৰ মই আইসক্ৰীম লৈছোঁ আপোনালোকে মেংগো ফ্লেভাৰ হওক চকলেট ফ্লেভাৰ হওক ল'ব পাৰে কিন্তু ফালুদাত নৰ্মেলি ভেনিলা ভাল ফ্লেভাৰ ভাল লাগে আৰু এটো হৈছে সবজা সিডছ ফালুদাৰ মেইন ইনগ্ৰেডিয়েন্টছ আপুনি যিকোনো ৰেষ্টুৰেণ্টত গ'লে বা যতে খাই লাগিলে এই বস্তুটোৱে হৈছে মেইন ইনগ্ৰেডিয়েন্টছ এইখিনি 1 মিনিট 2 মিনিট সময় তিয়াই থলে এনেকুৱা হৈ যায় মই আপোনালোকক পেকেটটো দেখাই আছোঁ এয়া দেখিছে মই 2 চামুচ মান লৈ পেলাই তিয়াইছিলোঁ এয়া দেখিছে এটো কয় বেজিল সিডছ বুলি কোৱা হয় বা সবজা সিডছ আপোনালোকে বিচাৰিলে মানে পাই যাব অনলাইনো এভেইলেবল হয় তাৰ পিছত লাগিব আমাৰ আন্দাজ মতে চেনি আৰু এইখিনি হৈছে সেৱৈ আমি যিখিনি সেৱৈ ঘৰত আনি খাওঁ সেই সেৱৈখিনি জাস্ট 2 চামুচ 3 চামুচ সেৱৈ বইল কৰি পেলাই আপোনালোকে পানীটো টুকি লৈ এনেকৈ লৈ ললে হৈ যাব এবিলাক হৈছে মেইন ইনগ্ৰেডিয়েন্টছ সেৱৈ হওক সবজা সিডছ এইটা আপোনালোকৰ এসেনশিয়াল হয় নেক্সট হৈছে লৈছোঁ মই অলপমান ব্লুবেৰী যেটো আমাৰ ক্ৰাশ আহে ব্লুবেৰী ক্ৰাশটো লৈছোঁ কিন্তু এটো নহলেও হৈ যায় মই আছিল কাৰণে দিছোঁ আৰু লৈছোঁ ষ্ট্ৰবেৰী সিৰাপ আপোনালোকৰ এটা সিৰাপ দৰকাৰ হ'ব যিকোনো ষ্ট্ৰবেৰী হওক মেংগো হওক ভেনিলা যিকোনো ফ্লেভাৰ এটা সিৰাপ দৰকাৰ হ'ব আৰু লাগিব আমাৰ ড্ৰাই ফ্ৰুটছ তাৰ পিছত মই লৈছোঁ এটো হৈছে আপোনাৰ পুডিং আপোনালোকে যদি পুডিঙৰ কিছুমান পেকেট আহে যে আপোনালোকে মিক্স কৰি পেলাই ফ্ৰিজিং কৰি নিজে আপোনালোকে বনাব পাৰে কিন্তু এটো মই ৰেডিমেড এটা পুডিং লৈ আনিছোঁ মাজত অকমান দি দিবৰ কাৰণে এটো ইনগ্ৰেডিয়েন্টছ নহলেও হয় এয়া চক মই এতিয়া কাষ্টাৰ্ড পাউডাৰখিনি আৰু গাখীৰখিনি মিক্স কৰি পেলাই এনেকৈ গৰম কৰি দিলোঁ মোৰ ভিডিঅটো নিজে কৰিছোঁ কৰি থাকোতে মই এড কৰা দেখাব নহলে আপোনালোকে গৰম গাখীৰত কাষ্টাৰ্ড পাউডাৰখিনি পানী লৈ গুলি লৈ পেলাই তাত মিক্স কৰি দিলে এনেকৈ ৰেডি হৈ যাব এয়া দেখিছে কাষ্টাৰ্ডটো আমাৰ ৰেডি হৈ গৈছে ইয়াত মই চেনি এড কৰিম মই যেহেতু আমি আইসক্ৰীমত সুগাৰ থাকে বা যিখিনি ইনগ্ৰেডিয়েন্টছ লৈছোঁ সবতে অলপমান মিঠা থাকে হেতু কাৰণে কম সুগাৰ আপোনালোকে প্ৰথমে এড কৰিব মই ইয়াত 3 চামুচ চেনি ব্যৱহাৰ কৰিছোঁ আৰু ধুনীয়াকৈ মিক্স কৰি লওঁ আপোনালোকে বনাই থাকোতেও কাষ্টাৰ্ডটো ৰেডি কৰি থাকোতেও আপোনালোকে এটো দিব পাৰে বেয়া নাপাব মই ভিডিঅটো কৰি থাকোতে কাষ্টাৰ্ড পাউডাৰখিনি এড কৰা নাই জাস্ট গৰম কৰি লৈ গাখীৰখিনি কাষ্টাৰ্ড পাউডাৰ 2 চামুচ পানীত মিহলাই তাত মিক্স কৰি দিলে হৈ গ'ল এতিয়া আমি সাৰ্ভ কৰিম মই ষ্ট্ৰবেৰী সিৰাপ দি পেলাই গ্লাছ কিটা গাৰ্নিশ কৰি ললো আৰু ইয়াত আমি এফালৰ পৰা যিখিনি আমাৰ ইনগ্ৰেডিয়েন্টছ সেইখিনি লেয়াৰ বাই লেয়াৰ দি যাম প্ৰথমতে মই দিলো সবজা সিডছ আপোনালোকে এটো নহয় যে ফ্ৰী সবজা সিড দিব লাগিব কিন্তু লেয়াৰ বাই লেয়াৰ এড কৰি গলে হল খোৱাৰ সময়ত আমি মিক্স কৰি খাওঁ আছলতে এয়া মই দুইটা গ্লাছতে সবজা সিডছ দিছোঁ আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই কৰি দিব মই সৰু সৰু ভিডিঅ কিছুমান আপোনালোকলৈ সিম্পল ভিডিঅ কিছুমান লৈ আহিম ইয়াত ইনগ্ৰেডিয়েন্টছখিনি দেখি এনেকুৱা লাগিছে যেন বহুত বেছি পাবলৈ দিগদাৰ হয় নোহোৱা নহয় এবিলাক বস্তু পাব দিগদাৰ হয় কিন্তু আজিকালি যেহেতু Amazonত বা অনলাইনত আপোনালোকে একেলগে অৰ্ডাৰ কৰি দিব পাৰে গুটেখিনি বস্তু আৰু গৰম দিনত আলহী আহিলে আপোনালোকে সাৰ্ভ কৰিব পাৰে এতিয়া মই দিছোঁ কাষ্টাৰ্ডখিনি গাখীৰৰ লগত মিলাই আৰু কিছুমান ৰেষ্টুৰেণ্টত কি কৰে কাষ্টাৰ্ডৰ লগত যেটো গাখীৰৰ পৰা মাৱা ৰেডি কৰে মাও অলমান এড কৰি দিয়ে মিক্সিত এড কৰি দিয়ে তাৰ পাছত এয়া মই দি দিলোঁ কাষ্টাৰ্ড পাউডাৰ এনেকৈ লেয়াৰ বাই লেয়াৰ আপোনালোকৰ ইচ্ছা অনুযায়ী দি গলে হ'ল এয়া মই দিলোঁ সেৱৈখিনি সেৱৈ আমি এনেকুৱা নহয় যে বেলেগ কিবা ধৰণৰ সেৱৈ নৰ্মেল সেৱৈখিনি আমি গাখীৰ দি বনাওঁ এইখিনি জাস্ট মই পানীত বইল কৰি লৈ ছাকনি এখনত ধুনীয়াকৈ সেকি লৈ ধুই দিছোঁ গৰম ভাপটো যাতে যায়গে তাৰ পিছত মই এয়া এড কৰিছোঁ সেৱৈ আৰু এতিয়া দিছোঁ মই পুডিং মই ৰেডিমেড পুডিং লৈছোঁ আপোনালোকে পুডিংটো ঘৰতো ৰেডি কৰি ল'ব পাৰে পুডিঙৰ কিছুমান পেকেট এভেইলেবল হয় মাৰ্কেটত এতিয়া দিছোঁ মই এটো ব্লুবেৰী ক্ৰাশটো দিছোঁ আপোনালোকে ইয়াত ষ্ট্ৰবেৰী হওক বা বেলেগ মেংগো ক্ৰাশ হওক ইয়াত দিব পাৰে তাৰ পিছত দি দিলোঁ ড্ৰাই ফ্ৰুটছখিনি এইবিলাক বস্তু দেখিলে এনেকুৱা লাগে যেন কেনেকৈ বনাইছে বহুত বেছি টান হয় বা কিবা এনেকুৱা একো নহয় খালি আমাৰ সামগ্ৰীবিলাক এভেইলেবল নহয় কাৰণে আমাৰ বনাবলৈ প্ৰবলেম হয় কিন্তু আজিকালি অনলাইন সব বস্তু পাই যায় আপোনালোকে একেলগে সৰু সুৰাত বস্তুকিটা বেছি পেকেটছবিলাকৰ দামো নহয় আপোনালোকে অৰ্ডাৰ কৰি ল'ব পাৰে তাৰ পাছত মই দিছোঁ আইসক্ৰীম আৰু যিবিলাক
আপোনাৰ ইনগ্ৰিডিয়েণ্টছ থাকে আনি থৈ দিলে আপোনালোকে ফ্ৰিজত ৰাখি দিলে আৰু আপোনালোকে যেতিয়া ইচ্ছা ধুনীয়াকৈ অলপ অলপ দি বনাই নিজেও খাব পাৰে আৰু আলহীকো দিব পাৰে এতিয়া আমি এইখিনি কি কৰিম ফ্ৰিজত ৰাখি থ'ম আপোনালোকে পূৰা কুল হোৱালৈকে ফ্ৰিজত ৰাখি থ'ব প্ৰায় 15 to 20 মিনিটছ পূৰা ঠাণ্ডা কৰি দিব তাৰপিছত আপোনালোকে পৰিৱেশন কৰিব এবাৰ খাই চাব বহুত বেছি ভাল লাগে কেতিয়া আলহীক দিলেতো সকলোৱে ভাল বুলিবই এয়া আমাৰ ৰেডি হৈ গ'ল ৰয়েল ফালুদা আজিলৈ ইমানে থেংক ইউ